हेलो फ्रेंड्स आपलोगों आको एबार आमार टेक माहिन चैनलटोলৈ स्वागतम জানাইছো फ्रेंड्स আজি মই আপোনালোকক জনাম যে আপোনালোকে 2022 চনৰ নতুন সৰকাৰি ঘৰৰ লিষ্টত আপোনালোকৰ নামটো আহিছে নে নাই আপোনালোকে কেনেকৈ চাব এটো বিষয়ে জনাম তো আপোনালোকে আমাৰ ভিডিও চাই থাকিব আৰু এতিয়ালৈকে যে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়ালে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু কাকত আহা নটিফিকেশন বেলটো এলাও কৰিব তো তেন্তে বলক আমি ভিডিওটো স্টাৰ্ট কৰো আপোনালোকৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিব গুগল হওক বা ক্ৰোম ব্ৰাউজাৰ হওক মই ক্ৰোম ব্ৰাউজাৰটো ইউজ কৰি আছো আপোনালোকে ক্ৰোম ব্ৰাউজাৰটো ইউজ কৰিব তো আপোনালোকে ক্ৰোম ব্ৰাউজাৰটো ওপেন কৰাৰ পিছত আপোনাৰ সাৰ্চ বক্সত টাইপ কৰিব pmayz.nic.in এনেকৈ দেখি আপোনালোকে সাৰ্চ কৰি দিব সাৰ্চ কৰি দিয়াৰ পিছত আপোনালোকৰ সন্মুখত যেটো পেজ খুলি আহিব তাৰপিছত আপোনালোকে ওপৰত দেখা পাইছে কোনো তিনটা ডট আছে তিনটা ডটৰ ওপৰত ক্লিক কৰি আপোনালোকে মোবাইলটো ডেস্কটপ সাইড লগাই দিব দিয়াৰ পিছত আপোনালোকে ওপৰৰ ফালে স্ক্ৰল কৰিব কৰি ফালে আপোনালোকে ইয়াতে দেখা পাইছে এবাউট সেকশন আৰু আৱাজ ষ্টপ এনেকৈ আপোনালোকে আৱাজ ষ্টপৰ ওপৰত ক্লিক কৰিব কৰাৰ পিছত ইয়াতে দেখা পাইছে ৰিপোৰ্ট বুলি অপচনটো ৰিপোৰ্টত ক্লিক কৰিব কৰাৰ পিছত আপোনালোকে ইয়াতে দেখা পাইছে তলফালে একদম তলফালে ইয়াতে দেখা পাইছে বেনিফিচিয়াৰী ডিটেইলছ অফ ভেৰিফিকেশন এইটোতে আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পিছত অলপমান লোডিং হ'ব হোৱাৰ পিছত আপোনাৰ পেজটো খুলি আহিব তাৰ পিছত আপোনালোকৰ সন্মুখত এনেকৈ খুলি আহিব আপোনালোকে এতিয়া ইয়াতে সিলেক্ট বুলি অপচন দি আছে আপোনালোকে ইয়াতে সিলেক্ট কৰিব আপোনালোকৰ ফাৰ্স্ট ষ্টেটটো সিলেক্ট কৰিব আপুনি কোনটো ৰাজ্যৰ পৰা চাব বিচাৰে তাৰ পিছত আপোনালোকৰ ডিস্ট্ৰিক্টটো সিলেক্ট কৰিব মই এটা এখন ডিস্ট্ৰিক্ট সিলেক্ট কৰি আছো তাৰ পিছত আপোনালোকৰ গ্রাম পঞ্চায়তটো সিলেক্ট কৰিব তাৰ পিছত আপোনালোকৰ ব্লকটো সিলেক্ট কৰি ল'ব আপোনালোকে তাৰ পিছত আপোনালোকে কোনটো চনত চাব বিচাৰে মই 2022 চনটো চাম তাপ মই 22 ক্লিক কৰিছো তাৰ পিছত আপোনালোকে প্ৰধানমন্ত্ৰী আৱাস যোজনা আৰু কিবা কিবি স্কিম থাকে আপোনালোকে স্কিমবিলাক চাই আপুনি কোনটো স্কিমত চাব বিচাৰে মই প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণটো চাম মই এটোত ক্লিক কৰিছো কৰাৰ পিছত আপোনালোকে ইয়াতে দেখা পাইছে তলফালে কেইটামান নাম্বাৰ দি আছে আপোনালোকে ইয়াতে দেখা পাইছে আপোনালোকৰ হয়তো বেলেগকৈ আহিব পাৰে আপোনালোকে বেলেগ কৰি দিব মোৰ ইয়াতে 87 আহিছে তাৰ পৰা 30 মাইনাস কৰিব লাগে এটো মাইনাস কৰিলে কিমান হ'ব মই মাইনাস কৰি এতে বহাই দি ফেলে সাবমিট বটনত ক্লিক কৰিম তো फ्रेंड्स মই ইয়াতে বহাই দিছো ইয়াৰ পিছত মই সাবমিট অপচনত ক্লিক কৰিম ক্লিক কৰাৰ পিছত আপুনি তলফালে স্ক্ৰল কৰিব কৰি ফেলে আপোনাক দেখা পাব ইয়াতে আপোনালোকৰ বহুকেইটা আপোনালোকৰ গাঁৱৰ মানুহ নাম ওলাই আহিব আপুনি ইয়াতে চাওক বহুত কেইটা মানুহ নাম ওলাই আহিছে তো আপোনালোকে फ्रेंड्स এনেকৈ আপোনালোকে ডিসকাউন্ট চাব পাৰিব তাৰ পিছত মই আৰু নেক্সট এটা আপোনাক ভিডিও বনাই দিম আপোনালোকে আইডি নাম্বাৰটো চাই আইডি নাম্বাৰ দি আপোনালোকে কেনেকৈ ট্ৰেকিং কৰি আপোনালোকৰ বেনিফিচিয়াৰীটো চাব তো আজিৰ ভিডিওটো ইমানে যদি ভিডিওটো ভাল লাগিছে তেনে লাইক কৰিব আৰু আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব কৰি ফেলে নটিফিকেশন বেলটো এলাও কৰিব তো আজিৰ ভিডিওটো ইমানে জয় হোম